যত জগদীশের লোক আজ আত হল গতিকে এটা মই কি কম আপনি কি বিচারিব এটা কি বিচারিব আপনার শাস্তির উপযুক্ত শাস্তি লাগে শাস্তি হবা লাগে কিয় শাস্তি হবা লাগে এই মো ছোৱালীক মই আর ঘুরাই নাপাওঁ তেও কিবা অসুবিধা পাইছে লড়াটুক যি করা কর সে মোট কমা লাগা একো না কিন্তু মো ছোৱালীটুক কিয় হত্যা করলাক আর ঘর মানে অকাল হত্যাটাও নকরিব পারে যদি হত্যা করা নাই সি পললাক কিয় সি তালা মারি কিয় সি পললাক সি তো পলাব নালাগিছিল হত্যা নকরিলে মানুষ পলায় নেকি আমি মই সেটোৱে বিচাৰোঁ মুঠতে তাৰ শাস্তি হ'ব লাগে কিমান বছৰ হ'ল তেওঁলোকৰ বিয়া আজি মোটামুটি ওঠৰ বছৰ হ'ল ওঠৰ বছৰ ইমান হ'ল আৰু ল'ৰাটোৰ পোন্ধৰ বছৰ হ'ল ওঠৰ তাৰিখৰ পৰা ঊনৈছ তাৰিখতে পোন্ধৰ বছৰ সোমাইছে আৰু ল'ৰাটোৰ পৰা সি তাহোন অলপ অসুবিধা পাইছে সেইটো চবেই জানে আমিও জানো চবেই জানে ল'ৰাটো এক নৰ্মেলটো অসুবিধা পাইছে কিন্তু সেইটো তেওঁলোকৰ আছে আমাৰতো একো নাই আপোনাৰ জোঁৱাই আৰু আপোনাৰ ছোৱালীৰ মাজত কেতিয়াবা কাজিয়াৰ কথা শুনিছিল নেকি একদম শুনা নাই এই কথা আমি কোনো দিনে শুনা নাই মই তাহাঁতক যাওঁ তাহাঁতে মোৰ তাকে আহে এই কথাটো আমি কোনো দিনে শুনা নাই আৰু ফোন কৰোঁ তাইও মোটামুটি দিনত কেতিয়াবা দুবাৰো ফোন কৰে এই কথাটো বা আমাৰ আজি কাজিয়া লাগিছে বা এও আজি মোক খং কৰিছে আজি ভাত খনাই এই কথাটো কোনো দিনে কনাই তাই আমি গমেই নাপাওঁ সিদিনা শুনি পেলাই মই বাৰে বাৰে কওঁ বোলে নহয় তাহোন শুই আছে নেকি ৰাতি বোধহয় টোপনি ৰাতি ল'ৰাটো টোপনি নাহে দিনত বোধহয় মোবাইলটো ছুইচ অফ কৰি তাই শুই আছে ল'ৰাটো আৰু তাই হয়তো জগা দিছে ক'ৰবাত কামত ওলে গৈছে মই সেইটোৱে সন্দেহ কৰি আছোঁ যেতিয়া মোৰ ল'ৰাটো গুৱাহাটীত থাকে কোম্পানীত কাম কৰে বোৱাৰী ল'ৰাটো দুয়োটাই ৰাতিপুৱা ল'ৰাটো চাৰে সাতটা বজাত বাইক লৈ গুৱাহাটীত পঢ়িছে ৰাতি মোক সি ফোন কৰিছে অ' মা কিয় মোক চব কথা তুমি লুকাই ৰাখছ মই বোলো কি কথা লুকাই ৰাখছোঁ বাবা মই তোমাক মই সেনেকৈ কৈছোঁ বোলে নহয় কবিতা বাইদেউৰ কি হৈছে কিয় মোবাইল ছুইচ অফ মই বোলো কিয় বা মোবাইল ছুইচ অফ তাহাৰ না তোক নিয়ম আছে মই এইটোৱে কৈছোঁ তাহোন তোক নিয়ম মাৰি থাকিব পাৰে তাহোন ভিনদেউন কিয় তালা ভাঙা নাই তালাটো ভাঙবা তাহোন কিয় টান পাইছে মই যাওঁ মা মই আজি যাইয়ে তালা ভাঙিম কি হৈছে কবিতা বাইদেউ চাম সেনেকৈ ক'লা তাৰে পিছত মই কৈছোঁ তুমি ৰাতিপুৱা গৈছ বাবা আইতা আৰু নাহিলেও হয় নেকি মই সেনেকৈ কৈছোঁ বোলে নহয় মা মই যামেই ঠিক নটা বাজিব দহ মিনিট আছে বাবাই মোক ফোন কৰিছে বোলে মা সি কান্দি কান্দি ফোন কৰিছে বোলে মা তুমি মোক কথা লুকাই ৰাখিছ কবিতা বাইদেউৰ বাবুৰ কি হৈছে সেনেকৈ কৈছে মই বোলো কি হৈছে বাবা মই গম পোৱা নাই কি হৈছে কবিতা বাইদেউ আছে না বাছি মই আহি আছোঁ ৰ'বা তুমি মোক নকওঁ অকল কথা কৈঠাল গৈছিল ল'ৰাই মোক ফোন কৰে পংকজ কি আহি পাইছ সেনেকৈ মোক তুমি ফোন নকৰা সেনেকৈ কৈয়ে সি ফোন থৈছে সেনেকৈও ফোনটো পাইয়ে মই কি কৈছোঁ এখেতক ফোন কৰিছোঁ মই এখেতক কৈছোঁ বোলে আমাৰ গাড়ীখন আছে মাৰুতিখন ফোন হেৰি ড্ৰাইভাৰটোক ফোন কৰক ড্ৰাইভাৰ একজন আছে বাবাই ঠিককৈ থৈ গৈছে হঠাৎ ক'ৰবাত যাব লাগিলে মোক সেই ড্ৰাইভাৰটো ফোন কৰিব দিছে ফোন কৰলাক এখেতে ড্ৰাইভাৰটো কৈছে মই ইফালে আছোঁ তেতিয়াহ'লে ফাৰ্ষ্টকৈ আহা আমাৰ খুৰীৰে নলবাৰীক যাই ল'ৰাটো আহিলা মই ওলাই পেলাই মোৰ এই খুৰাৰ সেই ছোৱালী এটাৰ লগত মই গ'লোঁ যাই পেলাই মই তাতেহে গম পালোঁ যে তাই মাৰি পেলাই সি পলাইছে মোৰ ঘৰত অলপো গম পোৱা নাই কি কাৰণত সি এইটো কৰ্ম কৰলাক কিবা বয়া আছিল আমাকতো ক'ব লাগে না কওকচোন বাবা ক'ব লাগে না নাংগে মই মাক আছোঁ দেউতাক অসুস্থ হ'লেও দেউতাকতো বাচি আছে দেউতাকক ক'ব লাগে বোলে আপোনাৰ ছোৱালী মই ৰাখিব নোৱাৰোঁ এতিয়া আপোনালোকে শাস্তি বিচাৰে শাস্তি বিচাৰোঁ মোৰ এটা মোৰ কি শাস্তি জানে না ভৰি এখন আৰু হাত এখন তাক চিঙি থৈ দিলি ভৱিষ্যত যাতে আমাক আকৌ কৰিব নোৱাৰি মই সেইটোৱে মই বিচাৰোঁ মইতো এতিয়াও মই কৈ আছোঁ যে মই বিলেত লগাই পেলাই তাক কাটি পেলাই নিমখ ঢালি দিওঁ নেকি মোৰ ইমান এটা হেৰি হৈ আছে আজি নদিন হ'ল এই নদিনে না মই টোপনি মাৰিছোঁ না মই ভাত খাইছোঁ বোৱাৰীটো মোক চাচি থাকে মই খাবাৰ আৰু মই নিজে জন্ম দিয়া ছোৱালী না বাবা চবৰে আছে বাবা তোমাৰো এটা মায়ে আছে তোমাৰ মায়েটো কেনেকৈ সহ্য কৰিব কোৱাচোন গতিকে মই কেনেকৈ সহ্য কৰোঁ মই এইটো বিচাৰোঁ বাবা মই হাজিৰ কৰি গৈছোঁ তাক তাৰমানে একদম শাস্তি দিব লাগে সি যাতে জীৱনত আগ্ৰহ কৰিব নোৱাৰে আৰু তাৰ ঘৰৰ মানে কিয় কয় বোলে সিটো নাম দিব পাৰে আচ্ছা নাম দিব যদি পাৰে সি তুমি পলালা কিয় এইটো এটা এক নম্বৰ কথা হ'ল না পলাবতো নালাগে নহয়
এটা মই এটুয়ে বিচার মই ন্যায় বিচার তাক শাস্তি সি দিব তাক দিব লাগে শাস্তি প্রশাসনে কি করে আর এত না জানো আর শাস্তি পাবা লাগে যেহেতু দুটা মার্ডারি করে গেল মর আর কবা লাগা এখানে বাপা মরা আকো আর মো কবা নরু মো বহুত এই ময়ও বেমারি উপায় নাই আর।